অসমীয়া ৰাইজৰ হিয়াৰ আমঠু ডক্টৰ ভূপেন হাজৰিকা ৰাইজৰ শিল্পী প্ৰগতিশীল শিল্পী ৰাইজৰ কথাৰে কাহিনীৰে তেওঁ শিল্প সৃষ্টি কৰিছিল এই মন্তব্য কৃষক নেতা অখিল গগৈৰ ভূপেন দা সদায় সাধাৰণ মানুহৰ প্ৰতি সমপ্ৰীত প্ৰাণ আছিল কিন্তু এতিয়া চৰকাৰী ধূপ ধুনাই শিল্পীজনৰ প্ৰগতিশীল ৰূপটো ঢাকি পেলাবলৈ চেষ্টা কৰিছে বুলি অভিযোগ কৰি শ্ৰী গগৈয়ে কয় আজি এই ভূপেন হাজৰিকাৰ স্মৃতি দিৱসত মই অসমবাসী সকলো ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ যে চৰকাৰে যিধৰণে সম্পূৰ্ণ স্বত্বচাই আদি ভূপেন হাজৰিকাৰ যিটো প্ৰগতিশীলতা সেইটোক আমাৰ মাজৰ পৰা লৈ যাবলৈ চেষ্টা কৰিছে তাৰ বিৰুদ্ধে আমি প্ৰত্যেকজন মানুহে আচলতে সদা সচেতন হ'ব লাগিব ভূপেন হাজৰিকাইতো মই কেতিয়াও চৰকাৰক প্ৰশংসা কৰি এটাও গীত ৰচনা কৰা নেদেখিলোঁ ভূপেন হাজৰিকাৰ এনে এটা গীত নাই যি ৰাষ্ট্ৰক তেওঁ ছাপৰ্ট কৰিছে তেওঁতো সদায় ৰাষ্ট্ৰৰ বিৰুদ্ধে আৰু জনতাৰ সংগ্ৰামৰ প্ৰতি সমৰ্থন দি বিপ্লৱৰ প্ৰতি সংগ্ৰামৰ প্ৰতি সদায় তেওঁ সমবেদনা জনাই সদায় তেওঁ সমৰ্থন জনাই সদায় এই আন্দোলন তেওঁ গীতবিলাক ৰচনা কৰি গ'ল তেনেকুৱা এজন মানুহক এতিয়া চৰকাৰে বিচাৰিছে যে ফুল আৰু ধূপ নৈবেদ্যৰ মাজত তেওঁ প্ৰগতিশীলতাবিলাক লুকুৱাই পেলোৱা হওক সেইকাৰণে মই সকলো ভূপেন প্ৰেমী ৰাইজকে আহ্বান জনাইছোঁ যে আপোনালোকে ফুল আৰু ধূপ ধূনাৰ ধোঁৱাৰ মাজত ভূপেন হাজৰিকাৰ আদৰ্শক কেতিয়াও মাৰি নেপেলাব ভূপেন হাজৰিকা এজন প্ৰগতিশীল মানুহ আৰু এনেকুৱা এজন প্ৰগতিশীল মানুহ যি জনতাৰ মুক্তি বিচাৰিছিলে আৰু মুক্তি বিচৰাৰ কথাটো কেৱল শ্লোগানেৰে কোৱা নাছিলে মুক্তি বিচৰাৰ কথাটো তেখেতে কৈছিলে সম্পূৰ্ণৰূপে আৰ্টিষ্টিকভাৱে আৰু ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডত এনেকুৱা আন্তৰ্জাতিক পৰ্যায়ৰ শিল্পী অসমত বোধহয় আৰু নাইয়েই গতিকে তেনেকুৱা এজন আন্তৰ্জাতিক পৰ্যায়ৰ শিল্পী আৰু জনতাৰ প্ৰাণৰ শিল্পী আৰু জনতাৰ মংগলৰ কাৰণে কাম কৰা শিল্পীক এতিয়া চৰকাৰে কেৱল তেওঁৰ আদৰ্শবিলাক নাইকিয়া কৰিবৰ কাৰণে লুকুৱাই দিবৰ কাৰণে ফুল আৰু ধূপ বেদনাৰে ধূপ নৈবেদ্যৰে তেওঁৰ আদৰ্শবিলাক শেষ কৰি দিবৰ কাৰণে যি প্ৰচেষ্টা কৰিছে এই প্ৰচেষ্টাৰ বিৰোধিতা কৰি ভূপেন হাজৰিকাৰ স্মৃতি দিৱসটো মৃত্যু দিনটোক আমি প্ৰতিবাদী শিল্পীবিলাকৰ দিন হিচাপে প্ৰতিবাদী মানুহবিলাকৰ দিন হিচাপে প্ৰতিবাদী জনতাৰ এই অসমখনৰ মানুহবিলাকক শিল্পী হিচাপে প্ৰতিষ্ঠা কৰাৰ দিন হিচাপে পালন কৰিবৰ কাৰণে মই সকলো ৰাইজকে আহ্বান জনাইছোঁ আনহাতে চৰকাৰে ডক্টৰ হাজৰিকাৰ সমাধিক্ষেত্ৰ নিৰ্মাণৰ নামত দুবছৰে কেৱল এটি ইন্দিৰা আৱাস যোজনাৰ ঘৰহে দিলে বুলি খুব প্ৰকাশ কৰি অখিল গগৈয়ে কয় তৰুণ গগৈদেৱে যোৱা দুবছৰত কেৱল আমাৰ ভূপেন হাজৰিকাক কেৱল এটা IAY ঘৰ দিলে আপুনি চাওক যে ভূপেন হাজৰিকাৰ সমাধিস্থলৰ কাষেদি এনেকুৱা এটা বাইপাছ নেশ্যনেল হাইৱেৰ বাইপাছ লৈ গ'ল যে ভূপেন হাজৰিকাই কেতিয়াও আৰু তাত শান্তিত থাকিব নোৱাৰিব তেওঁৰ সমাধিক্ষেত্ৰ কেতিয়াও আৰু শান্তিত থাকিবলৈ নাপাব অনবৰতে ধোঁৱা ধূলি হুলস্থল গণ্ডগোলৰ মাজত ভূপেন হাজৰিকাৰ সমাধিক্ষেত্ৰ থাকিব লাগিব সেইকাৰণে এইটো এটা অবিবেচক সিদ্ধান্ত যে ভূপেন হাজৰিকাৰ সমাধিক্ষেত্ৰৰ কাষেদি এনেকৈ এটা নেশ্যনেল হাইৱে পাৰ কৰি দিয়া হ'ল এইটো ভুল হৈছে গতিকে মই আশা কৰোঁ যে এতিয়াও পুনৰ বিবেচনা কৰি ভূপেন হাজৰিকাৰ সমাধিক্ষেত্ৰখন শান্তিত যাতে অসমৰ সকলো মানুহে গৈ তাত প্ৰতিবাদৰ ভাষাৰে কথা ক'ব পাৰে তেনেকুৱা এটা স্থলীলৈ পৰিণত কৰা হওক শিল্পী সদায় প্ৰতিবাদী শিল্পী সদায় সুন্দৰৰ সাধক শিল্পী সদায় জনতাৰ পক্ষত আৰু ভূপেন হাজৰিকা তেনেকুৱা জনতাৰ পক্ষত থকা আটাইতকৈ ডাঙৰ শিল্পীবিলাকৰ ভিতৰত পৃথিৱীৰ এজন গতিকে তেওঁক যাতে তৰুণ গগৈ বা মনমোহন সিংহতে কেতিয়াও জনতাৰ মাজৰ পৰা লৈ যাব নোৱাৰে তাৰ কাৰণে আমি সকলোৱে সচেতন হ'বই লাগিব ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী